বন্ধুসকল আপোনালোকে হয়তো বহুতোকে দেখিছে যে ফেসবুকত বেছি তেওঁলোকে ভিডিও বনাব বা ফটো আপলোড কৰিবলৈ আৰম্ভ কৰিছে আপোনালোকে হয়তো শুনিছে যে বৰ্তমান সময়ত ফেসবুকৰ পৰা মানুহে টকা উপাৰ্জন কৰি আছে কিন্তু যদি আপুনি একোৱে নাজানে ফেসবুকৰ পৰা কেনেকৈ কি কৰি টকা উপাৰ্জন কৰিব পাৰে তেনেহলে এই ভিডিওটো আপোনাৰ বাবে বহুত দৰকাৰী হ'বলৈ গৈ আছে আৰু এই ভিডিওটোত মই আজি আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকে কেনেকৈ কি কৰি ফেসবুকৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব আৰু 2025 চনত আপোনালোকে ফেসবুকৰ বিষয়ে জানিবলগীয়া বিশেষ কথাবোৰ কি সকলোবোৰ কথা এই ভিডিওটোত আজি মই আপোনালোকৰ লগত আলোচনা কৰিম নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোকক আকৌ স্বাগতম জনাইছো এছএম কেৰ সপ্তাহৰ অন্যত ভিডিও মাজলে বন্ধুসকল মই আজি আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাম যে আপোনালোকে কি কৰিলে আপোনালোকে 2025 চনৰ ভিতৰত আপোনালোকৰ ফেসবুকটো আপোনালোকে মনিটাইজ কৰি আপোনালোকে ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব বলক বন্ধুসকল ভিডিওটো আৰম্ভ কৰো বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকৰ মোৰ চেনেল নতুন হৈছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থব কাৰণ এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং আৰু ইনফৰমেটিভ ভিডিওবোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলে পাব বলক বন্ধুসকল এটা ভিডিওটো মাজলে আগবাঢ়ো বন্ধুসকল আপোনালোকতো জানে যে বৰ্তমান সময়ত সকলোৱে ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব পৰা এটা সুবিধা দিছে ফেসবুকে কিন্তু আগতে সিস্টেম বেলেগ আছিল যেতিয়া ফেসবুকে প্ৰথম ফেসবুকৰ পৰা টকা উপাৰ্জন কৰা সিস্টেমটো দিছিল তেতিয়া তেওঁলোকেহে ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব পাৰিছিল যিসকলে ফেসবুক পেজ খুলি ফেসবুক পেজত ভিডিও বনাইছিল তেওঁলোকেহে ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিব পাৰিছিল কিন্তু মাজতে ফেসবুকে কি কৰিলে সকলোকে যিসকল মানে নৰ্মাল ফেসবুক ব্যৱহাৰ কৰি আছিল ফেসবুক প্ৰফাইলটো প্ৰফেশনাল মোড কৰি ফেসবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ এটা সুযোগ দিছিল কিন্তু বৰ্তমান সময়ত সকলোৰে কি কৰিছে যিসকল মানে ফেসবুক মনিটাইজ হোৱা নাই বা কৰা নাই তেওঁলোকক কি কৰিছে ডাইৰেক্ট ফেসবুকৰ মনিটাইজেশন অপচন কেইটা আছে কিন্তু কাম নকৰা কৰি দিছে ইয়াতে এতিয়া আপোনালোকক ক'বলৈ গ'লে যদি আপোনালোকেও আগতে যদি ফেসবুকটো মনিটাইজ কৰা নাই বা আপোনালোকে আগতে জনা নাছিল তেনেহলে এই ভিডিওটো আপোনালোকে অলপমান স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈ চাই থাকিব কাৰণ আপোনালোকে অলপমান যদি স্কিপ কৰে তেনেহলে হয়তো আপোনালোকে বুজি নাপাব পাৰে চাওক বন্ধুসকল বৰ্তমান সময়ত ফেসবুকে কি কৰিছে ফেসবুক আপোনালোকৰ যেতিয়া আপোনালোকৰ ফেসবুক প্ৰফাইলটোত আপোনালোকৰ যদি ফেসবুকৰ প্ৰফাইলটোৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব বিচাৰিছে তেনেহলে আপোনালোকৰ যেটো ফেসবুক আপোনালোকে ব্যৱহাৰ কৰিছে সেই ফেসবুকটো আপোনালোকৰ প্ৰফেশনাল মোডটো আপোনালোকে অন কৰিব লাগিব এটা ফেসবুকৰ প্ৰফেশনাল মোডটো কেনেকৈ অন কৰিব যদি আপোনালোকে নাজানে আপোনালোকে সিম্পলি মোৰ এই ভিডিওটো আই বটন আহি থকা ভিডিওটো চালে আপোনালোকে গম পাব যে ফেসবুক প্ৰফাইলটো কেনেকৈ আপোনালোকে প্ৰফেশনাল মোডটো অন কৰিব পাৰে আৰু যিসকলে ফেসবুক পেজ ব্যৱহাৰ কৰিছে তেওঁলোকে একো কৰিব নালাগে তেওঁলোকে জাস্ট নিজৰ কন্টেন্টত ধ্যান দিলে হ'ল তেওঁলোকৰ অটোমেটিক্যালি মনিটাইজেশন অপচন আহি যাব এতিয়া আহিছো আপোনালোকে ফেসবুক মনিটাইজ কৰিবলৈ হলে আপোনালোক কি দৰকাৰ হ'ব বা আপোনালোকে ফেসবুকৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব প্ৰথম কথা হৈছে আপোনালোকে যেতিয়া আপোনালোকৰ ফেসবুকটো আপোনালোকে মনিটাইজ কৰিব বিচাৰিব তেনেহলে আপোনালোকৰ কিছুমান ফেসবুকৰ নিয়ম নীতি থাকে যেনেকৈ আপোনালোক প্ৰথমতে ধৰি লৈছো ষ্টাৰ মনিটাইজেশনটো কাৰণে আপোনালোক মিনিমাম 500 ফলোৱাৰ্স লাগিব এক মাহৰ ভিতৰত আৰু আপোনালোকৰ ফেসবুকত তিনিটা মিনিমাম দীঘল ভিডিও থাকিব লাগিব তাৰ পিছত আপোনালোকে ফেসবুকৰ ষ্টাৰ মনিটাইজেশন সেটআপটো পাব কিন্তু আপোনালোক ক'বলৈ গ'লে কন্টেন্ট মনিটাইজেশনটো কোনে পাব সব বন্ধুসকল আপোনালোকে যেতিয়া আপোনালোকৰ ফেসবুক প্ৰফাইলটো আপোনালোক প্ৰফেশনাল মোড অন কৰিব প্ৰফেশনাল মোড অন কৰি আপোনালোকে তাত এটা আপোনালোকৰ অপচন পাব উইকলি চ্যালেঞ্জ বুলি সেই উইকলি চ্যালেঞ্জটো আপোনালোকৰ প্ৰতি সপ্তাহে মানে সোমবাৰৰ পৰা শনিবাৰলৈ সেই বস্তুটো থাকে আৰু নেক্সট সোমবাৰৰ পৰা শনিবাৰলৈ সেই অপচনটো কিছুমান বস্তু চেঞ্জ হৈ থাকে আপোনালোকে যি টাস্ক আহে বা যি কাম কৰিব দিয়ে যেনেকৈ আপোনালোক ধৰিছো কিছুমান টাস্ক থাকিব আপোনালোকে মিনিমাম 100টা ফলোৱাৰ্স গেইন কৰিব দিব বা আপোনালোক মিনিমাম 3টা পোষ্ট আপলোড কৰিব দিব এনেকুৱা ধৰণৰ কিছুমান আপোনালোক শৰ্ট থাকে সেই শৰ্টবিলাক কমপ্লিট কৰি আহি থাকিলে আপোনালোকক ফেসবুকত এটা মনিটাইজেশন অপচন দিব সেই মনিটাইজেশন অপচনটোৰ নাম হৈছে আপোনালোকে কন্টেন্ট মনিটাইজেশন টুল আপোনালোকে যেতিয়া কন্টেন্ট মনিটাইজেশন টুলটো আপোনালোকে সেটআপ কৰিব তাৰ পিছতে আপোনালোকৰ ফেসবুকটো একদম কমপ্লিটলি আপোনালোকৰ মনিটাইজ হৈ যাব তাৰ পিছত আপোনালোকৰ ফেসবুকত ফটো ভিডিও ৰিল যি আপলোড নকৰকে আপোনালোকৰ ফেসবুকৰ থ্ৰুৰে আপোনালোকৰ বেংক একাউণ্টত আপোনালোকৰ টকা উপাৰ্জন হৈ থাকিব আৰু আপোনালোকে সেই টকাবোৰ আপোনালোকৰ নিজৰ বেংক একাউণ্টৰ পৰা উলিয়াই আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব সব বন্ধুসকল আজিলৈ এইখিনি আছিল যদি আপোনালোকে একো বুজি পোৱা নাই বা কিবা আপোনালোকে সুধিব থকা তেনেহলে সিম্পলি মোক কমেন্টত জনাব পাৰে আপোনালোকক আকৌ লগ পাম অন্য এটা ভিডিও মাজলে